Hello friends, welcome to Career Search. Career Search নতুন এটা ভিডিওলে সকলোকে আন্তৰিক স্বাগতম জনাইছো। ইন্ডিয়ান ৰেড ক্ৰছ সোসাইটি 2020 আৰু 21 বৰ্ষৰ ANM Nurseৰ নামভৰ্তিৰ বাবে যে সকল ছাত্ৰীয়ে আবেদন কৰিছিল তেওঁলোকৰ ইতিমধ্যে প্ৰভিজনাল মেৰিট লিষ্টখন প্ৰকাশ কৰা হৈছে। আৰু আজি আমি এই ভিডিওটো আপোনালোকৰ মাজত প্ৰভিজনালি সিলেক্ট হোৱা ছাত্ৰীসকলৰ নামসমূহ শ্বেয়াৰ কৰিম, গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ভিডিওটো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ, যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব লেটেষ্ট আৰু শেহতীয়া আপডেটৰ বাবে। এইখনে হৈছে প্ৰভিজনেল লিষ্টৰ নটিছ, আৰু এই নটিছখন আহিছে ইণ্ডিয়ান ৰেড ক্ৰছ সোসাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ চানমাৰী গুৱাহাটী 781003। ইয়াতে নটিছখনত কোৱা হৈছে যে the following candidates are provisionally selected for medical examination and admission into the ANM course session 2020-21 in the Red Cross Society Nursing Training Center IRCR Guwahati. Subject to verification of original certificate and medical fitness assessment, the medical examination will be conducted on 13 October, 14 October, 15 October আৰু 16 October at 10 AM in the Red Cross হস্পিটেল কেম্পাছ। ইয়াতে যিসকল ছাত্ৰী প্ৰভিজনেলি চিলেক্ট হৈছে তেওঁলোকে এতিয়া মেডিকেল এক্সামিনেশ্যন আৰু অৰিজিনেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে তেওঁলোকে যাব লাগিব 13, 14, 15 আৰু 16 অক্টোবৰ যিকোনো এটা দিনত। কোনদিনা কেণ্ডিডেটগৰাকী যাব তাতো উল্লেখ কৰা আছে। তেওঁলোকে যাব লাগিব ৰেড ক্ৰছ হস্পিটেল কেম্পাছলৈ। আৰু যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেডিকেল এক্সামিনেশ্যনৰ কাৰণে যাব তেতিয়া তেওঁলোকে লগত নিব লাগিব কি ডকুমেণ্ট, সেইখিনিও ইয়াতে কোৱা আছে। ইয়াতে কৈছে যে কেণ্ডিডেট শুড বি প্ৰেজেণ্ট উইথ দেয়াৰ পেৰেণ্টছ এণ্ড ব্ৰিং দ্য ফলোইং ডকুমেণ্টছ অল ইন অৰিজিনেল, ফেইলিং হুইচ এডমিশ্যন চিট উইল বি ফৰফিয়েটেড। তাত কেণ্ডিডেটসকল অকলে নহয়, তেওঁলোকৰ পেৰেণ্টছৰ লগত যাব লাগিব, লগতে কি ডকুমেণ্ট নিব লাগিব ইয়াতে কোৱা হৈছে। এই নম্বৰতে দিয়া হৈছে পাছ চাৰ্টিফিকেট অফ HSLC HS হায়াৰ ছেকেণ্ডেৰী আৰু HSLC পাছ চাৰ্টিফিকেট নিব লাগিব, মাৰ্কশ্বিট নিব লাগিব HSLC আৰু HSৰ, এডমিট কাৰ্ড নিব লাগিব HSLC, PRC নিব লাগিব যিখনক আমি কওঁ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, 2 কপি পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব কেণ্ডিডেটগৰাকীৰ, আৰু এক কপি গাৰ্জেনৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব যিগৰাকী গাৰ্জেন ট্ৰেইনিং পিৰিয়ডৰ সময়ত কেণ্ডিডেটজনৰ ওচৰলৈ যাব। বাকী ইয়াতে মেডিকেল ৰিপৰ্টসমূহ লৈ যাব লাগিব, ব্লাড এক্সামিনেশ্যনৰ RS গ্ৰুপিং, ব্লাড গ্লুক'জ, USG হোল, এবডোমেন, ষ্টল, ইউৰিনাৰী, ৰেকৰ্ড অফ চিকেন পক্স ভেকচিনেশ্যন, ভিজিয়ন চেকআপ ৰিপৰ্ট, এইখিনি আপোনালোকে নিব লাগিব। লগতে নিব লাগিব চাৰ্টিফিকেট ফ্ৰম এ ফিজিচিয়ান ডেট দ্য কেণ্ডিডেট ডাজ নট হেভ চাইন এনি চিমটমছ অফ COVID-19, অৰ্থাৎ যে আপোনালোকৰ COVID-19 চিমটম নাই, সেই চাৰ্টিফিকেটখন আপোনালোকে নিব লাগিব ফিজিচিয়ানৰ পৰা, এক্সামিন উইদিন 2 days। তাৰপিছত ইয়াতে এই নম্বৰতে কোৱা হৈছে যে এডমিশ্যন ফি, ফাৰ্ষ্ট ইনষ্টলমেণ্ট অফ এডমিশ্যন ফি টু বি ছাবমিটেড ইন দ্য বেংক ড্ৰাফ্ট ডন ইন ফেভাৰ অফ ইণ্ডিয়ান ৰেড ক্ৰছ সোসাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চ, অৰ্থাৎ ইণ্ডিয়ান ৰেড ক্ৰছ সোসাইটি গুৱাহাটী ডিষ্ট্ৰিক্ট ব্ৰাঞ্চৰ আপোনালোকে ফাৰ্ষ্ট ইনষ্টলমেণ্ট এডমিশ্যনৰ ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ বেংক ড্ৰাফ্ট কাটিব লাগিব। বাকী ইয়াতে লিষ্টসমূহ দেখুৱাই আছোঁ। ফাৰ্ষ্ট লিষ্টখন ইয়াতে আছে 13 অক্টোবৰ দিনাখন মেডিকেল এক্সামিনেশ্যন আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যাব লাগিব ইণ্ডিয়ান ৰেড ক্ৰছ সোসাইটিৰ কেম্পাছলৈ। ইয়াতে ছাত্ৰীসকলৰ নামসমূহ দিয়া আছে। 13 অক্টোবৰ দিনাখন এই 10গৰাকী কেণ্ডিডেট যাব লাগিব, আৰু 14 অক্টোবৰ দিনৰ 10 বজাত আপোনালোকে উপস্থিত হ'ব লাগিব এইগৰাকী কেণ্ডিডেট। ইয়াতে কেণ্ডিডেটৰ ৰোল এণ্ড নাম্বাৰ দিয়া আছে, কেণ্ডিডেটৰ নাম, ডেট অফ বাৰ্থ, টোটেল মাৰ্কছ দিয়া আছে, পাৰ্চেণ্টেজ এইখিনি দিয়া আছে। এইখিনি কেণ্ডিডেট 14 অক্টোবৰ দিনাখন যাব লাগিব, আৰু 15 অক্টোবৰ দিনাখন এইসকল কেণ্ডিডেট যাব লাগিব। ইয়াতে নামসমূহ দিয়া আছে, আপোনালোকৰ নামসমূহ বিচাৰিব ইয়াতে, যদি আছে তেনেহ'লে আপোনালোকে দিনৰ 10 বজাত ইণ্ডিয়ান ৰেড ক্ৰছ সোসাইটিৰ হস্পিটেল কেম্পাছত আপোনালোকে যাব লাগিব। আৰু 16 অক্টোবৰ দিনাখন এইসকল ছাত্ৰী যাব লাগিব। ইয়াতে যিসকল ছাত্ৰীৰ নাম আছে তেওঁলোকে প্ৰভিজনেলি ইতিমধ্যে চিলেক্ট হৈছে, আৰু মেডিকেল এক্সামিনেশ্যনত যদি চিলেক্ট হয় তেতিয়াহ'লে তেওঁলোকে এডমিশ্যন ল'ব পাৰিব। আৰু কিছুসকল ছাত্ৰীৰ নাম ইয়াতে ৱেইটিং লিষ্টত ৰখা হৈছে। যদি ইয়াতে প্ৰভিজনেলি চিলেক্ট হোৱা ছাত্ৰীসকলে এডমিশ্যন নলয় তেনেহ'লে তেওঁলোকে ৱেইটিং লিষ্টত থকা ছাত্ৰীসকলে এডমিশ্যন ল'ব পাৰিব। তে 20গৰাকী ছাত্ৰীৰ নাম ৱেইটিং লিষ্টত ৰখা হৈছে। লিষ্টখন পুনৰ দেখুৱাইছোঁ।
বাকি যদি ছাত্ৰীসকলৰ নামটো ইয়াতে আপোনালোকৰ নিজৰ নামটো বিচাৰি পাইছে তেনেহ'লে আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।